you getting nothing, Joker. Get down. Welcome back, Mamadur Blogs. প্রথমতে গাড়ি তেল ভরাই লও তেল ভরাই পিছত গৈ থাকিম আজি আমি গৈ আছো আপোনালোকক বাইকৰ সেকেন্ড হ্যান্ড ডিলাৰ ডিংগেট আৰু পানীগাঁও চাৰিআলি যেটো আছে তাত গুটিখিনি আজি এটো ভিডিঅ'ত কভাৰ কৰিবলৈ চেষ্টা কৰিম মোলৈ বহুত কমেন্ট আহি আছে যে আপোনাৰ ডিংগেটৰ বাহিৰে আৰু ক'ত ক'ত সেকেন্ড হ্যান্ড ডিলাৰ আছে মই জনা মতে পানীগাঁও চাৰিআলি কেইটামান আছে সেইকেইটা দেখুৱাম এতিয়া আমি নগাঁৱলৈ গৈ আছো নগাঁও গৈ আজি প্ৰথমতে আপোনালোকৰ পানীগাঁও চাৰিআলি যিমান ডিলাৰ আছে সেকেন্ড হ্যান্ড বাইকৰ সেইখিনি দেখুৱাম সেইখিনি প্ৰথমতে দেখুৱাই ল'ম পিছত ডিংগেটৰ কেইটা দেখুৱাবলৈ চেষ্টা কৰিম প্ৰথমতে পানীগাঁও চাৰিআলি গৈ যিমান ছেকেণ্ড হেণ্ড বাইকৰ ডিলাৰ আছে আৰু কি কি বাইক আছে কিমান প্ৰাইচ গুটিখিনি দেখুৱাবলৈ চেষ্টা কৰিম পিছত আকৌ ডিংগেটত আহিম আপোনালোকে এটা বস্তু মনত ৰাখিব বা চাব নগাঁও ডিষ্ট্ৰিক্টত আটাইতকৈ বেছি ছেকেণ্ড হেণ্ড ডিলাৰ থকা ঠাইয়েই হ'ল ডিংগেট নিয়াৰেষ্ট ডিউকিয়াৰ হস্পিটেল ইয়াত আহিলে আপোনালোকে যিকোনো গাড়ী যিকোনো বাইক আপোনাৰ পাবই মানে যদি আহে যে মই এইটো গাড়ী ল'ম ইয়াত আহিলে ইমান ডিলাৰ নহ'লেও 20টামান ডিলাৰ আছে ছেকেণ্ড হেণ্ড ডিলাৰ ইয়াত আহিলে আপোনালোকে যিকোনো এটা না এটা গাড়ী পাবই ইয়াতেই আহিব আৰু চাওঁ তাত কি আছে এতিয়া আমি ষ্টেডিয়াম মাৰ্কেট পাৰ হৈ এতিয়া আপোনাৰ যিটো নগাঁৱৰ হুমাজিদি 37 নম্বৰ গাইপথ গৈছে মেইন ৰুট 80 ৰুট এইটো ৰুটত আছোঁ এতিয়া আমি চিধা পানীগাঁও চাৰিআলি গৈ ছেকেণ্ড হেণ্ড বাইকৰ কেইটা ডিলাৰ আছে গোটেইকেইটা দেখুৱাবলৈ চেষ্টা কৰিম আৰু আপোনালোকে মোৰ লগত আহি থাকক আৰু মোৰ ভিডিঅ'টো শেষলৈকে চাব প্লিজ আৰু শুনি লওক এটা কথা আপোনালোকে নগাঁৱৰ ভিতৰত মই যিটো মেইন ৰুটত আছোঁ বৰ্তমান দুয়োপিনে দোকান পোহাৰ চাওক এইটো আপোনাৰ মেইন ৰুট হয় নগাঁৱৰ হুমাজিদি গৈছে আৰু আপোনাৰ ইয়াত পানীগাঁও চাৰিআলি মই জনামতে এটা ডিলাৰী আছিলে কিন্তু বৰ্তমান আৰু বাঢ়িছে নে নাই মই ভালকৈ নাজানো যদিও বাঢ়িছে মই সেইখিনি আজি আপোনালোকক দেখুৱাবলৈ লৈ গৈ আছোঁ আৰু আপোনালোকে যদি কোনোবাই ছেকেণ্ড হেণ্ড গাড়ী বিক্ৰী কৰিব পাৰে বা কিনিব বিচাৰে তেতিয়াহ'লে ডিংগেটত যাব ডিংগেটত ইমান ডিলাৰ কি কম তাত গ'লে ফাইনেলি আপোনাৰ গাড়ীখন বিক্ৰী কৰিব পাৰিব কিনিব পাৰিব যিকোনো গাড়ী এবছৰৰ পৰা দুবছৰ তিনিবছৰ চাৰিবছৰ পাঁচবছৰ ছবছৰ সাতবছৰ আঠবছৰ নবছৰ দহ বছৰলৈকে পুৰণা গাড়ী পাব আপুনি স্কুটি পাব বাইক পাব আপোনাৰ পালচাৰ বিচাৰে ডিস্কভাৰ বিচাৰে মাৰুতি সুজুকি বিচাৰে কেটিএম বিচাৰে ডিউক বিচাৰে যিমান গাড়ী আছে বুলেট বিচাৰে R15 বিচাৰে যিমান গাড়ী আছে আপুনি ডিংগেটত গ'লে পাবই পাব ইমানগাল ডিলাৰ এটাত নাই এটাত বনিবই আৰু প্ৰাইচটো হ'ল আপোনাৰ 10,000ত আছে 15, 20, 30, 40, 50, 60 1,00,000 1,00,000 মানে কি ক'ম আপোনালোকে এটা ডিলাৰী আছে চাওক পানীগাঁও চাৰিআলি এইটো ডিলাৰী আৰু ডিলাৰ নাই মই ইমানগাল বিচাৰিলোঁ এটা ডিলাৰী পালোঁ ভিমাৰ্ট যিটো শ্বপিং মল আছে তাৰ অপজিট ছাইডে এটা ডিলাৰী পানীগাঁও চাৰিআলি আৰু বেছি ডিলাৰ নাই এইটো এটা বাইকৰে ডিলাৰী আছে বেছি বাইকো নাই কেইটামান বাইক আছে আৰু বেলেগ ইয়াত কোনো নতুন ডিলাৰ হোৱা নাই এটা ডিলাৰ আগৰ পৰাই আছিল এতিয়াও চলি আছে কিন্তু আপোনালোকে যদি ছেকেণ্ড হেণ্ড বাইক কিনিব বিচাৰে বা বিক্ৰী কৰিব বিচাৰে তেতিয়াহ'লে আপোনাৰ ডিংগেটত যাব 100% আপোনাৰ গাড়ীখন বিক্ৰী কৰিব পাৰিব 100% যিকোনো গাড়ী এটা হ'লেও আপোনালোকক পচন্দ হ'ব কিনিব পাৰিব ৰেট কম পাব বেছিদিন পুৰণা বিচাৰিলেও পাব কম দিন পুৰণা বিচাৰিলেও পাব পানীগাঁও চাৰিআলিৰ পৰা ডিংগেটৰ পিনে উভতিছোঁ উভতি গৈ আৰু আপোনালোকে ইয়াত চাব পাৰে যিটো ভিমাৰ্ট শ্বপিং মল তাৰ অপজিট ছাইডে এটা ডিলাৰী আছে পানীগাঁও চাৰিআলি বাইকৰ ছেকেণ্ড হেণ্ড ডিলাৰ এতিয়া ডিংগেটত গৈ নতুন পুৰণা কেইটামান ডিলাৰ অলপ নতুনকৈ ডাঙৰ কৰিছে অলপ মানে আগতকৈ অলপ কনভাৰ্ট কৰিছে কেনেকুৱা ধৰণৰ ধৰি লওক ৰিফাইনেন্স কৰিব পাৰে আপোনাৰ পুৰণা গাড়ী এটা কিনিলে বা 1,00,000-1,50,000 টকাতো বুলেট এটা কিনিলে এইটো ৰিফাইনেন্স কৰিব পাৰিব এতিয়া বলক ডিংগেটলৈকে গৈ আপোনালোকক ছেকেণ্ড ডিলাৰ কেইটামান দেখুৱাই দিওঁ নতুনকৈ হৈছে আৰু চাওক ইয়াত আপোনাৰ ডিংগেট যিমান গাড়ীৰ ছেকেণ্ড হেণ্ড গাড়ীৰ ডিলাৰ আছে ক'তো নাই ডিংগেটত আহি পাই গ'লোঁ ডিংগেটত ইমানগাল ডিলাৰ আছে আপোনালোকৰ যিটো মন পচন্দ শাৰী ডিংগেট আহিলে আপোনালোকে পাবই পাব এবছৰৰ পুৰণা ছমাহৰ পুৰণা তিনিবছৰৰ পুৰণা তিনিমাহৰ পুৰণা যিমান পুৰণা বিচাৰে আপোনালোকে বা যিমান নতুন বিচাৰে ইয়াত আপোনালোকে আহিলে পাবই যদি আপোনালোকৰ গাড়ী কিনাৰ ইচ্ছা আছে তেতিয়াহ'লে এবাৰ আপোনালোকে আহি চাওক ডিংগেট নিয়াৰেষ্ট ডিউকিয়াৰ হস্পিটেল ইয়াৰ ওচৰত আহক আপোনালোকৰ নিজৰ মন পচন্দৰ গাড়ী ইয়াত পাবই পাব খাটাং পাব মই কৈছোঁ আৰু আপোনালোকে ইয়াৰ পৰা গাড়ী কিনিলে ৰিফাইনেন্স কৰাৰো সুবিধা আছে চাওক আপোনালোকে এবাৰ ডিংগেটৰ আহক আপোনালোকে নিজৰ মন পচন্দৰ গাড়ী ইয়াত পাবই খাটাংকৈ কৈছোঁ মই পাবই পাব কিন্তু গাড়ীৰ দাম মই কি ক'ম আপোনালোকে ইয়াত আহিলে গম পাব কোনটো গাড়ীৰ কিমান দাম কিমান বছৰৰ পুৰণাৰ গাড়ী কিমান দাম গোটেইখিনি ডিটেইলছ ইয়াত আপোনালোকে এবাৰ আহক যদি গাড়ী কিনাৰ ইচ্ছা আছে
বুঝিছা? কেইটামান ছেকেণ্ড হেণ্ড বাইকৰ ডিলাৰৰ মালিকৰ লগত কথা পাতিছিলোঁ, সিহঁতে কোৱা মতে সিহঁতে কৈছে যে আজি আপুনি গাড়ী কেইটামান দেখুৱাব, কিন্তু এই গাড়ীটো দুই তিনিদিন পিছত নাথাকে। এতিয়া মানুহজনে কেতিয়াবা এসপ্তাহ বা দহ দিন পিছত ভিডিঅ'টো চাব, তেতিয়া গাড়ীটো ইয়াত নাথাকে নাপায়, কিন্তু মানুহজনক আহিবলৈ দিয়ক। আমাৰ তাত আহিলে মানুহজনৰ ইচ্ছা অনুসৰি নতুন পুৰণা টকাৰ যিটো ফাইনেন্সৰো কথা আছে, টকাৰো কথা আছে, যিমান টকাৰ আপুনি কিনিব বিচাৰে ইয়াত যিকোনো গাড়ী আপোনালোকে পাবই পাব খাটাং এনেকৈ বুলি মোক কৈ দিছে। সেইকাৰণে মই আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ যে আপোনালোকে এবাৰ নিশ্চয় ইয়াত আহক, আহি আপোনালোকৰ নিজৰ মন পচন্দৰ গাড়ী পচন্দ কৰি কিনি লৈ যাওক। আৰু আজিৰ ভিডিঅ'টো ইয়াতে সামৰণি মাৰিম বুলি ভাবিছোঁ। বৰ্তমান মই আছোঁ বালিগুটিয়া যিটো চেণ্টাৰ আছে চেণ্টাৰত। আৰু যদি আপোনালোকে মোৰ ভিডিঅ'টো ভাল পাইছে তেতিয়া এটা লাইক কৰি দিব, কমেণ্ট কৰি জনাব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু লগতে বেল আইকনখন বজাই দিব। থেংক ইউ। চাওক আপোনালোকে চাব পাৰে ৰাস্তাৰ অৱস্থা চাওক।